Good morning, everyone. Aru aji ya ekdom ratipua heya ghorit bajise 7ta. So ami ulaisu Tezpur. Gotike apnalok dekhuai thakim sai thakibo. Duijoni kapur bag tur bhorai ready korilolu aru etia tolole nami jao. Mo aru Sanjeev already tolole goise aru moi ekebare shekhot tola sola mari eya ulai hisu jabule. Sanjeebe amak Polton bazar thobule jabo eya ami gari bortoman. আর ইচ্ছা নাই বাৰু যেহেতু গাড়ীখন পল্টন বজাৰ পৰা যাব গতিকে তাতে উঠাই দিব ভালকে যাবলৈ সুবিধা হ'ব তাতে আৰু ইয়া পল্টন বজাৰ পাইছোহি আৰু দেখিছে মৰ্নিং টাইম কাৰণে একেবাৰে ৰাস্তা খালী নে হলেতো গুৱাহাটী ট্ৰেফিক জামৰটো সকলোৱে জানি আৰু ফাইনালি এছটিসি পালোহি আমি আৰু ইয়া বাছবোৰ দেখিছে দূৰৰ পৰাই ৰব দেখাই আছো ইয়া বাছবোৰ ৰখি আছে তাৰে যিখন বগা গাড়ী সেইখনতে আমি যাম এতিয়া গাড়ীৰ পৰা এনেদৰে প্ৰাকৃতিক দৃশ্য উপভোগ কৰি মই খুবেই ভাল পাওঁ সেইকাৰণে সদায় মই এনেকৈ মানে উপভোগ কৰোঁ যিমানখিনি পাৰি সিমান কিন্তু আজি সৰুকালি কথা এটা মনত পৰিছে যেতিয়া আমি সৰু আছিলোঁ তেতিয়া এনেদৰে গাড়ীত গ'লে ভাবোঁ যে গছবোৰ কিয় পিছফাললৈ দৌৰি দৌৰি গৈ আছে এনেধৰণে ভাবিছিলোঁ কিন্তু যেতিয়া ডাঙৰ হৈ বুজি পালোঁ তেতিয়া মনত পৰিলে খুবেই হাঁহি উঠে আপোনালোকৰ লগতো চাগে হৈছিল নহয় জানো সকলো সৰু ল'ৰা ছোৱালীয়ে ভাবে যে গছবোৰহে পিছলৈ গৈ আছে নিজে যে বাছখনত আগলৈ গৈ আছোঁ সেইটো অনুভৱ নহয় হয়নে নহয় বাৰু মোৰ টোপনি ধৰিলে গতিকে মোৰ কান্ধতে অকণ শুই গ'ল কিন্তু ইমান ৰ'দ পৰিছে তাই মোক দেখিছেনে বাৰু সেয়া চাওক মই অকণ শুম বুলি ভাবিছিলোঁ কিন্তু মোৰ উপজিত চাইডৰ মহাশয়ৰ নাকৰ শব্দত অকণমান শুব নোৱাৰিলোঁ এতিয়া আমনি পালোহি আৰু এতিয়া আমি চাহ খাই লওঁ অকণমান ফ্ৰেছো হৈ লওঁগৈ আৰু পুনৰ বাছত বহিলোঁ আৰু এয়া যাত্ৰা আৰম্ভ কৰি আছোঁ তেজপুৰলৈ মনটো ভাল লাগিছে পাওঁ পাওঁ হৈছোঁহি আৰু বেছি দূৰ নাই যিহেতু বাছত আহি বেয়া লগা নাই মানে কমফৰ্টে বাছখন আহল বহল গতিকে জাৰ্ণি কৰি বেয়া লগা নাই আৰু ভৰি চৰি বিষ হৈ যোৱা নাই খুবেই বহল আৰু এ চি যিহেতু দেখিছে আপোনালোকে গতিকে ভালেই লাগিছে বৰ্তমান কলীয়া ভোমৰা দলঙৰ ওপৰত আৰু সেয়া দেখিছে দূৰত পুৰণা কলীয়া ভোমৰা দলং আৰু আমি আহি আছোঁ নতুনখনেদি পুৰণাখন ৰিপেয়াৰিং হৈ উঠাগৈ নাই এতিয়াও সেইখন হৈ গ'লে ভাল হয় তেতিয়া হয়তো ট্ৰেফিক জামটো কমিব কাৰণ দুইখন আপ ডাউন দুইখনতে হ'ব তেতিয়া বেছি ভাল হ'ব আৰু এই আছক দুইখন দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক বাছৰ পৰাই ফাইনেলি আৰু এয়া আমি পাই গ'লো শিকা ঘৰ জিউৰ ঘৰ ন জিউ জিউ আজি অকলে অকলে আছে মাক দেউতাক চব কলেজত গ'ল এইয়া আইতাকৰ লগত আছে জিউ জিউ একদম ডাঙৰ হৈ গৈছে আজিকালি অকলে থাকিব পৰা হ'ল ন আৰু আৰু মা পাপা নাথাকিলেও একদম ধুনীয়াকৈ থাকি যোৱা তুমি থাকি যোৱা আৰু আমি এতিয়া এয়া ভণ্টি ঘৰত সোমালোহি আৰু আবেলি যাম মাৰ ঘৰত চ' এতিয়া ফ্ৰেছ হৈ লওঁ আৰু কৈ দিয়া তুমি এয়া কালাৰ কোনে দিলে মামন জেঠাই আমাৰ জিউ একদম ধুনীয়া ধুনীয়া কালাৰ কৰি থাকে ড্ৰয়িং কৰি থাকে
এখানে মই এয়া তাইক দিছো আৰু ধুনিয়া ধুনিয়া কৰিবা দে হ্যাঁ ধুনিয়া ধুনিয়া কালার কৰিবা ঠিক আছে ঠিক আছে ভণ্টিটা সময়ে আকৌ চাহ কাপ খাই আহিলো দ্বিতীয় অফিচত অকণমান কাম আছে তাইও আহিব আৰু এতিয়া তাই কলেজৰ পৰা আহিব আৰু এই দ্বিতীয় কামখিনি কৰি লওঁ ইয়াতে আজি আহি ড্ৰেছ হলুৱাই নাই আহিয়ে পুৰা ঘূৰি আছোঁ আৰু দ্বিতীয়ত কাম আছিলে মানে মোৰ লাইচেঞ্চ কৰি ৰিনুৱেলৰ কাম আছিলে চ' আহি আমাৰ মোক এয়া নতুনৰ ঘৰত থৈ আপুনি আহিলোঁ দ্বিতীয়ত তেতিয়া নহ'ল এবাৰ ঘৰত গ'লোঁ গৈ ভাত পানী খাই ফাইনেলি এতিয়া এই 4:30 বজাত দ্বিতীয় ছিগনেচাৰ হ'ল আৰু বাকী আৰু কাম আছে সেইখিনি পিছত হ'ব কিন্তু দ্বিতীয় ছিগনেচাৰটো যে হ'ল সেয়ে বহুত আৰু এতিয়া সেই দুইজনী আৰু মোৰতো মানে এতিয়া গৈহে ফ্ৰেছ হ'মগৈ ভালকৈ আৰু ৰাতিপুৱা পিন্ধাই কাপোৰ এতিয়ালৈকে কাপোৰ সলাবও সময় পাৰে এতিয়া যাওঁ অলপ কিবাকিবি দুইজনীয়ে শ্বপিং কৰি যাম আৰু ঘৰলৈ এতিয়া মইহে আৰু ড্ৰাইভিং নকৰি নোৱাৰা নিচিনা হৈ গ'লোঁ গুৱাহাটীত সেয়া নতুনে একদম পূৰা গাড়ী চলাই ঘূৰি থাকে আৰু তেজপুৰত ভালেই নিজে গাড়ীখন চলাব পাৰিলে আজি এতিয়া সেই ইমান দূৰ চলাব নোৱাৰাৰ কাৰণে বাছত আহিব লগা হৈছে কষ্ট হৈছে গতিকে সেয়া আৰু লাইচেঞ্চখন থকাত আছে কিন্তু মানে গুৱাহাটীৰ ভিৰত চলাবলৈ অলপ ভয় ভয় লাগে সেইকাৰণে মই নচলাওঁ কিন্তু চলাব লাগিব আৰু নহ'লে বহুত কামৰ মানে পিছুৱাই যায় নিজে মানে গাড়ীখন চলাব নোৱাৰিলে বেলেগৰ ওপৰত ভৰসা কৰিবলগীয়া হয় সেইকাৰণে এয়ে ভালে আৰু তাই কলেজ চলেজ নিজে অহা যোৱা কৰে গোটেইখিনি গতিকে আৰু সেইখিনিয়ে আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰি দিওঁ আৰু বাকী দেখাম আৰু ইয়াত থাকোঁতে কি ক'ত কৰোঁ ক'ত যাওঁ জামুগুৰি যাম বুলি ভাবি আছোঁ গতিকে এইবিলাক ভিডিঅ' আপোনালোকক দেখাই থাকিম চাই থাকিব আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ গতিকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব